ব্রেকিং নিউজ সংবাদ পহৰী দৰ্শকসকলক এই মুহূৰ্ত দিব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ বিটিআৰ চুক্তি বিৰোধিতাৰে খালবাৰী তীব্র প্ৰতিবাদ অবৰু সুৰক্ষা সমিতি আৰু সংগ্ৰামী যুৱ ছাত্ৰ মঞ্চ ৰূপায়ণ কৰিছে এই কাৰ্যসূচী প্ৰতিবাদী কাৰ্যসূচীত চৰকাৰ বিৰোধী শ্লোগানেৰে সৃষ্টি কৰিছে উত্তাল পৰিৱেশ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা দাহ কৰে প্ৰতিবাদকাৰীসকলে পুনৰবাৰ জনাইছো বিটিআ চুক্তি বিৰোধিতাৰে খালবাৰীত তীব্ৰ প্ৰতিবাদ অবৰু সুৰক্ষা সমিতি আৰু সংগ্ৰামী যুৱ ছাত্ৰ মঞ্চই ৰূপায়ণ কৰিছে এই কাৰ্যসূচী প্ৰতিবাদী কাৰ্যসূচী চৰকাৰ বিৰোধী শ্লোগানেৰে সৃষ্টি কৰিছে উত্তাল পৰিৱেশ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা দাহ কৰে প্ৰতিবাদকাৰীসকলে বিটিআৰ চুক্তিক সমল হিচাপে লৈ ইউ পি পিলে আগন্তুক বিটিটি নিৰ্বাচনৰ বৈতৰণী পাৰ কৰিবলৈ চেষ্টা চলোৱাৰ সময়তে এই চুক্তি বিৰোধিতা কৰিছে বি পি এফ আৰু অবৰু সুৰক্ষা সমিতিয়ে ইপিনে শুকুৰবাৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিটিআৰ চুক্তিক কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত আগুৱাই গৈ বিটিচিৰ নাম বিটিআৰ বুলি উল্লেখ কৰাৰ পিছতে বিটিএডিত সৃষ্টি হয় তীব্ৰ প্ৰতিক্ৰিয়াৰ ইউ পি পি এল দলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জ্ঞাপন কৰাৰ বিপৰীতে অন্যান্য দল সংগঠনে ইয়াৰ তীব্ৰ বিৰোধিতাৰে আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে আমি এটা প্ৰতিবাদী কাৰ্যসূচী লৈছোঁ এইটো কাৰণ যে যিখন আজি বি টি চি আছিলে আগ্ৰেশ্যন কৰি তেওঁলোকে বি টি আৰ চুক্তি সম্পাদন কৰাৰ কাৰণে যিটো ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ বিষয়ববীয়াসকলে এই কাৰ্যবন্ধাখিনি ল'লে তাৰ ফলত আমাৰ অনাবৰসকলে আমি যথেষ্ট শংকিত হৈছোঁ এইটো কাৰণতে যে বি টি এ ডি যিখন চুক্তি হৈছিল বি টি এ ডি চুক্তিতে আজি আমি যিমানখিনি নৰক যন্ত্ৰণা আমি ভুগিব লগা হৈছে তাতকৈ আৰু অধিক ক্ষমতাসম্পন্ন হ'লে আমাৰ দুৰ্দশা কি হ'ব এই ক্ষেত্ৰত আমি আমাৰ বি টি এডিবাসী আমি নামানো আৰু মানিব নোখোজোঁ আৰু এইটোৱে কাৰণ নামানো যে আমাৰ যিহেতু এটা ৰাজনৈতিক অধিকাৰ খৰ্ব হৈছে যি 40টা সমষ্টি আছে এই 40টা সমষ্টিতে তেওঁলোকে আমাক মাত্ৰ 5খন আসন দিছে আৰু বাকীখিনি তেওঁলোকৰ জনজাতি সংৰক্ষিত কৰি ৰাখিছে আৰু তেওঁলোকে এতিয়া বিচাৰিছে কি 60খন আসন বঢ়াব আৰু উজনিলৈকে প্ৰায় উজনিলৈকে তেওঁলোকে বি টি এডিখন তেওঁলোকে সম্প্ৰসাৰণ কৰিব গতিকে এই ক্ষেত্ৰত আমাৰ অনাবৰসকলে ৰৈ নাথাকে আৰু ৰৈ নাথাকোঁ আমি ইতিমধ্যে আপোনালোকক বাৰে বাৰে সকীয়াই দি আছোঁ আৰু এইটোও আপোনালোকে আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছোঁ অসম চৰকাৰ তথা ভাৰত চৰকাৰ তথা বিজেপিক আমি ক'ব বিচাৰিছোঁ যে তেওঁলোকে যিমানেই নিযোগ্য যোৱা নিৰ্বাচন আমি তেওঁলোকক এটা প্ৰত্যক্ষ আমি প্ৰমাণ দিছোঁ তেওঁলোকে কৰিছিলে কি তেওঁলোকে কৰিছিলে কি যে আমাৰ আমাৰ যিজন সাংসদ আছে সাংসদ মৰণ নৱকুমাৰ শৰণাদেৱ তেখেতক হৰুৱাৰ কাৰণে তেওঁলোকে হাই প্ৰফাইল নেতা তেওঁলোকে এৰোপ্লেন নানান ধৰণৰ তেওঁলোকে কূট কৌশল কৰি তেওঁলোকে প্ৰচাৰ মাধ্যম চলাইছিল কিন্তু তেওঁলোকে নোৱাৰিলে এটা কাৰণে আমি মেজৰিটি যিহেতু বেছি আছোঁ আমাৰ এই মেজৰিটি জনসাধাৰণখিনি আমি যিহেতু বেছি আছোঁ জনসাধাৰণৰ কথাখিনি তেওঁলোকে আওকাণ কৰি আজি পি টি আৰ চুক্তি তেওঁলোকে সম্পাদন কৰিবলৈ লৈছে এই ক্ষেত্ৰত আমি অৱৰহ সুৰক্ষা সমিতি আমি বহি নাথাকোঁ গোটেই বি টি এ ডিত আমি তীব্ৰতাৰে আমি জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হওঁ গতিকে তেওঁলোকক এই সংবাদ মাধ্যমৰ জৰিয়তে মই ক'ব বিচাৰিছোঁ তেওঁলোকে অতিশীঘ্ৰে এটা চিন্তা চৰ্চা কৰি তেওঁলোকে এই বি টি আৰখন কেনেধৰণৰ তেওঁলোকে ইয়াত সংস্থাপিত কৰিব পাৰে অনাবৰসকলৰ লগত ইতিমধ্যে তেওঁলোকে আলোচনা কৰাৰ কাৰণে আমি আহ্বান জনাইছোঁ আহ্বান কৰিব খুজিছোঁ আৰু তেওঁলোকে যদি আমাৰ অবৰ সুৰক্ষা সমিতিৰ লগত তেওঁলোকে আলোচনা নবহে এই ধৰণৰ তেওঁলোকে যদি ৰাইজৰ কথা নুশুনি বিভিন্ন প্ৰকাৰে তেওঁলোকে ৰাজনৈতিক মুনাফাৰ কাৰণে কাৰ্যপন্থা লয় তেতিয়াহ'লে আমি অবৰসকলে বহি নাথাকোঁ আৰু ইয়াৰ চাই আমি তীব্ৰতৰ আন্দোলন কৰাৰ কাৰণে আমি প্ৰস্তুত